আজি আপোনালোকৰ মাজলৈ শিশু দিৱসৰ ভিডিঅ'টি লৈ আহিছোঁ। কেইদিনমান হ'ল অৱশ্যে দিয়া হোৱা নাই, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাব। নমস্কাৰ, নতুন এটি ভিডিঅ'লৈ মোৰ অংগনবাদী ভিডিঅ' আসাম চেনেলটিলৈ মই মঞ্জু কলিতা দাসে আপোনালোক সকলোকে আদৰণি জনাইছোঁ। এয়া আছিল শিশু দিৱসৰ ভিডিঅ'। চাওক, ইমান সুন্দৰকৈ অংগনবাদী কৰ্মীজনীয়ে শিশুসকলৰ সৈতে নাচিছে, লগতে আছে অভিভাৱিকাসকল, সকলোৱে ইমান ফূৰ্তি কৰিছে শিশু দিৱসৰ দিনাখন। আপোনালোকে চাব আৰু চাই ভিডিঅ'টি মৰম দিব। এইখিনিতে জনাওঁ যে আপোনালোকে যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু নতুনসকলে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটি টিপি অল কৰি ল'ব। এয়া চাওঁচোন, ইমান সুন্দৰকৈ নাচিছে। কপিৰাইট আহিব কাৰণে মই বিহুটি আপোনালোকৰ মাজলৈ শুনাব পৰা নাই, তাৰ কাৰণে আপোনালোকে বেয়া নাপাব। আৰু এয়া খুব সুন্দৰকৈ নাচিছে, ইমানেই ভাল লাগিছিল। সেইদিনা লগতে খেল ধেমালিও হৈছিল, তাকো আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। লাগিছে
আরম্ভ আরম্ভ আরো দুই লাগিছে।